আজি বিশ্ব ঐতিহ্য দিবস আৰু বিশ্ব ঐতিহ্য দিবসৰ দিনটোত মোৰ সৈতে আছে আইকমছৰ এগৰাকী ইউনেস্কোৰ পৰামৰ্শদাতা কমিটি আইকমছৰ এগৰাকী সদস্য গতিকে পৰামৰ্শদাতা কমিটিখনৰ সদস্য দিলীপ চাংকাকুটি আছে। মই দিলীপ চাংকাকুটি ডাঙৰীয়াৰ পৰা জানিব বিচাৰিম যে বিহুৱে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিলে, কিন্তু ইয়াৰ পিছতো এটা কথা আহে যে বিহু ইউনেস্কোৰ দ্বাৰা স্বীকৃতি পাবও লাগিছিল, গতিকে এই ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কাম চলি আছে আৰু ইয়াৰ ক্ষেত্ৰত কিমান দূৰ অসমৰ ৰাইজ ৰখিব লাগিব পাৰে আৰু কি কাৰণত হৈ উঠা নাই? একচুৱেলি আমাৰ যিটো আমি আইকমছৰ আইকমছ ইণ্ডিয়া যিখিনি আছে ইণ্ডিয়াৰ আমি নৰ্থ ইষ্ট জোনৰ হেৰি মই জোনেল ৰিপ্ৰেজেণ্টেটিভ মানে এক্সিকিউটিভ কমিটি, তো সেই সূত্ৰে আমি কৰিছোঁ কি ইউনেস্কোৰ 2020 চনত আমি হেৰি কৰিলোঁ নৰ্থ ইষ্ট জোন হিচাপে ইষ্টাৰ্ণ ইষ্ট জোনৰ পৰা আমি ফাটি আহিলোঁ। ফাটি অহাৰ পিছত এইটো নৰ্থ ইষ্ট জোন হিচাপে থাকিল। নৰ্থ ইষ্ট জোনৰ প্ৰথমখন আমাৰ ৱেবিনাৰ বিহুৰ ওপৰত কৰিছিলোঁ আৰু বিহুৰ ওপৰত কৰোঁতে ৱেবিনাৰখন ইণ্টাৰনেশ্যনেল ৱেবিনাৰ হৈছিলে আৰু ইণ্টাৰনেশ্যনেল ৱেবিনাৰত আমাৰ যিবোৰ এক্সপাৰ্ট মেম্বাৰ আছে সেই এক্সপাৰ্ট মেম্বাৰবিলাকৰ আগত ৰাইজৰ আগত আমি বিহুৰ ওপৰত দুঘণ্টা জোৰা এখন অনুষ্ঠান এটা কৰিছিলোঁ আৰু তেতিয়া একেষাৰে আমাৰ যিমানবোৰ সদস্য আছিল তেওঁলোকে ক'লে যে এইটোৰ যিখিনি আমি এলিমেণ্ট পাইছোঁ ই বিশ্ব ঐতিহ্য হ'ব পৰা যোগ্যতা আছে, গতিকে তোমালোকে আগবাঢ়ি যোৱা আৰু মানুহৰ মাজত এৱাৰনেছটো হেৰি কৰা মানে সজাগতা কৰি তোলা যে ই বিশ্ব ঐতিহ্য হ'ব পাৰে, ইয়াৰ কাৰণে তোমালোকে নেক্সট ষ্টেপত তোমালোকে এখন ৰচনা প্ৰতিযোগিতা পাতিবা। তে 2021 চনত আমি ৰচনা প্ৰতিযোগিতা এখন পাতিছিলোঁ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আৰু সেইখনো আমাৰ সকলো সুকলমে শেষ হ'ল। তাৰপিছত তেওঁলোকে ক'লে যে তোমালোকে এতিয়া তোমালোকৰ স্থানীয় চৰকাৰক কোৱা যে তোমালোকৰ এইটো ৱৰ্ল্ড হেৰিটেজ হ'ব লাগে, তাৰ কাৰণে তেওঁলোকে আগবাঢ়ক। ইয়াৰ লগে লগে আমি 21 চনত বৰগীত আৰু মায়ঙৰ যাদুখিনিৰ ওপৰতো দুখন ৱেবিনাৰ পাতিছিলোঁ। তেওঁলোকে বৰগীতটো ক'লে যে তোমালোকৰ বৰগীতটো দেখোন ধ্ৰুপদতকৈও অতি পুৰণি, তাতে যিখিনি এলিমেণ্ট আছে সেই এলিমেণ্টখিনি ধ্ৰুপদৰ যিখিনি ধ্ৰুপদতকৈ যিটো পুৰণি প্ৰবন্ধ গীত তাৰ লগত মিল আছে, গতিকে বৰগীতটো তোমালোকে দি দিয়া। চৰকাৰতকৈ দুয়োটা বস্তু একেলগে আগবাঢ়িব লাগে। আমি ডাইৰেক্টৰ কালচাৰেল এফেয়াৰ্ছক 28 মাৰ্চ মানে 21 চনত হেৰি দিলোঁ, 22 চনত আমি এইখন দিলোঁ, এপ্লিকেশ্যন এখন দিলোঁ, গতিকে গোটেই কথাখিনি জনাই পেলে তেওঁ চৰকাৰলৈ পঠালে। তাৰপিছতো আমি চিফ মিনিষ্টাৰৰ যিটো ছেক্ৰেটেৰিয়েট আছে ছেক্ৰেটেৰিয়েটৰ এজন বিষয়া কুন্তল বৰদলৈ হাততো আৰু চিফ মিনিষ্টাৰক অৱগত কৰাই পেলাই আমি এখন হেৰি দিলোঁ মানে আবেদন দিলোঁ। তাতে যিবোৰ ফৰ্ম লাগে যিবোৰ মানে ডাটা লাগে চব ডাটাখিনি দিলোঁ যে কেনেকৈ কেনেকৈ বনাব লাগে আৰু তাৰপিছতো ক'লোঁ যে তেওঁলোকে সেইখিনি কেনেকৈ আগবঢ়াব লাগে সেইখিনিৰ কাৰণে তেওঁলোকক আৰু কিবাকিবি যদি ডাটা লাগে বা কিবা সহায় সহযোগিতা লাগে আমি ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট মেম্বাৰ দুজন আছোঁ, মই আৰু ডক্টৰ সঞ্জীৱ বৰকাকতি, তেওঁলোকৰ যিমানখিনি লাগে ইণ্টাৰনেশ্যনেল লেভেলত বা আমাৰ হেৰি লেভেলত মানে নেশ্যনেল লেভেলত সকলোখিনি সহায় কৰি দিম। যিহেতু আমাৰ লগে লগে হেৰিখন কলিকতা দুৰ্গা পূজাখন বিশ্ব ঐতিহ্য হ'ল, সেইখিনি সময়ত যিখিনি আমি বস্তু দিছিলোঁ সেই গোটেই আধাৰত আমি কৰি দিব পাৰিম। চৰকাৰক দিলোঁ, চৰকাৰে আজি এবছৰলৈকে আমাক যিখন এখন সমিতি বনাব লাগে য'ত এক্সপাৰ্ট মেম্বাৰ থাকিব, তাৰপিছতে হেৰি থাকিব ধৰক এজন বুৰঞ্জীবিদ থাকিব লাগে, এনেকৈ ইকনমিক্স এজন থাকিব লাগে, তেনেকৈ মানুহখিনি থাকিব লাগে, সেইখনেই নাপাতিলে। তাতোকৈ ডাঙৰ কথা ইনভেণ্টৰী লিষ্টত এখন ইনভেণ্টৰী ফৰ্ম আছে, সেই ফৰ্মখন আমি ফিল আপ কৰি দিছিলোঁ যে এইখন আপলোড কৰি দিয়ক যিকোনো এটা ৱেবছাইটত, আপোনাৰ আসাম গভৰ্ণমেণ্টেই হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টেই হওক সেই ৱেবছাইটত আপোনালোকে আপলোড কৰি দিয়ক, সেইখিনিও নকৰিলে। ফৰ্মখন ইনভেণ্টৰী যিখন ফৰ্ম আছে সেই ফৰ্মখনত আপলোড কৰিব লাগে, সেই আমি আপলোড মানে হেৰিও কৰি দিছিলোঁ, চব লিখি মেলি ৰেডি কৰি দিছোঁ, খালি তেওঁলোকে আপলোড কৰিব লাগে, সেইখিনিও নাই কৰা। এতিয়া সেইখিনি নকৰিলে আপোনাৰ লিষ্টখন নোসোমায়, ইউনেস্কোলৈ সেই লিষ্টখন যাব লাগিব, সেই লিষ্টখনত সোমাব লাগিব, তাৰপিছত বাকীখিনি সোমাই থাকিব, একাধিক্ৰমে গোটেইখিনি সোমাই থাকিব, সেইখিনি নাই এতিয়ালৈকে কৰা নাই। আৰু যদি কৰে এতিয়া চাওকচোন, অসমৰ পৰা আমি দুজন আছোঁ এক্সপাৰ্ট মেম্বাৰ, আমি ইণ্টাৰনেশ্যনেল বডিত এক্সপাৰ্ট মেম্বাৰ হিচাপে আছোঁ, তাৰপিছত ভাৰতবৰ্ষৰ পৰা টোটেল 8 জন আছে, 8 জনৰ ভিতৰত এজন মুনিষ পণ্ডিত, তেওঁ আপোনাৰ হেৰি হৈ সভাপতি হৈ আছে সেই কমিটিখনৰ,
আৰু পৃথিৱীত আমাৰ 80 মানুহ আছে, 80 ভিতৰত 62 সাধাৰণ মানে এক্সপাৰ্ট মেম্বাৰ আৰু বাকীখিনি এছ'চিয়েট মেম্বাৰ। কিন্তু আমি গোটেইখিনি একলগ হৈ আছোঁ, আমাৰ লগত সদায় উঠা বহা চলি আছে, আমি কামটো অতি সহজে কৰি লৈ যাব পাৰিম বুলি আমাৰ ধাৰণা আছে। তো চৰকাৰে যদি এইখন আগবঢ়াই লৈ যায়, কামখিনি আগবঢ়াই লৈ যায়, ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে, কি ধৰণে ফিল আপ কৰিব লাগে, দচিয়াৰখনত কি কি বস্তু থাকিব লাগে, সেইখিনি কৰে, তেতিয়াহ'লে আমাৰ কামখিনি হয়। কিন্তু দুটা কাম আমাৰ চৰকাৰে ধুনীয়াকৈ কৰি থ'লে, দুটা ৰেকৰ্ড আমি ভাল পালোঁ। এটা হ'ল আমাৰ যিবোৰ বিহু সমিতি আছে, বিহু সমিতিখিনিৰ ৰেকৰ্ডখিনি তেওঁৰ হাতত আছে, তেওঁলোকে এতিয়া গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ যিখিনি কাম কৰিলে, সেই তাৰে যিখিনি বিহু নাচনি শিল্পীখিনি গোটেই ৰেকৰ্ডখিনি তেওঁলোকৰ হাতত এতিয়া আছে। তাৰ উপৰিও তেওঁলোকে নেপদি হাতৰ পৰা যিবোৰ মেলা পাতিছিল, মেলাবিলাকৰ ৰেকৰ্ডখিনি আছে, এই গোটেইখিনি ৰেকৰ্ড আছে। এইখিনি আমাৰ কিন্তু পিছলৈ আমাৰ দচিয়া বনোৱা সম্পদখিনি, আমাৰ ডাটাখিনি আমি পাই আছোঁ। এতিয়া খালি কামখিনি আগবঢ়াই লৈ যাব লাগে, আৰু এইখিনি কাম কৰোঁতে বেছি দেৰি নালাগে। যিহেতু আমিবিলাক থাকোঁতেই আকৌ এটা ভাল হেৰি মানে ষ্টেপ আমাৰ হাতত আহিল, এই যিখিনি আপোনাৰ প্ৰচেছ কৰি আছাম গভৰ্ণমেণ্টে এখন ডিক্লেৰেশ্যন দিব লাগিব যে এইটো হেৰি অৰিজিনেল ষ্টেজতে থাকিব, বিকৃতিকো নকৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ এখন হেৰি অৰ্ডিনেন্স পাছ কৰিব লাগে। সেইখিনি পাছ কৰি তেওঁলোকে সেই ফৰ্মখন ফিল আপ কৰি পঠিয়াব সংগীত নাটক একাডেমীত, আৰু সংগীত নাটক একাডেমীত এতিয়া আপোনাৰ ছেক্ৰেটেৰী হৈ আছে আমাৰ ৰাজু দাস, অসমৰ ৰাজু দাস। ৰাজু দাসে নিজৰ বদেশৰ কামটো তেওঁ পেলাই নথয়, আমি দৃঢ় বিশ্বাস। আৰু ৰাজু দাসে যদি সেইখিনিও পাছ কৰি দিয়ে তেতিয়াহ'লে গুচি যাব পেৰিছলৈ, পেৰিছলৈ মানুহ দুজন গৈ পেৰিছত বাকী আমি যিখিনি ক'ব লাগে ক'ম, পেৰিছৰ পৰা গৈ আমাৰ সদস্যৰ হাতত মানে ইউনেস্কোৰ পৰা আমাৰ সদস্যৰ হাতলৈ আহিব, তেওঁলোকে এক্সামিন কৰিব, 4 মাহমান লাগিব, তাৰপাছত ফিল্ড ভিজিট হ'ব, ফিল্ড ভিজিটৰ পিছত বাকীখিনি হ'ব। আৰু ইয়াৰ উপৰিও এটা কথা কৈ থওঁ, যদি এই বিহুটো আমি বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি আনিব পাৰোঁ, আমাৰ যিটো হিচাপ আছে, আমি নিজে ভৱিষ্যতে কৰা যিটো ছাৰ্ভে আছে, 500-800 কোটি টকাৰ বছৰি এটা বিজনেছ হয়, তাৰ পৰা গোটেই ৰাজহখিনি চৰকাৰে অন্ততঃ ভালেখিনি এটা ৰাজহ তাৰ পৰা পাব। বিজনেছটো কেনেকৈ হ'ব পাৰে? এতিয়া চাওক, বিহুৰ গামোচাখন সেইটো এটা বিজনেছ, বিহুৰ ঢোলটো, নাচনীয়ে ব্যৱহাৰ কৰা অলংকাৰখিনি, কাপোৰখিনি, টকা, গগনা ইত্যাদি ইনষ্ট্ৰুমেণ্টখিনি, মাঘ বিহুৰ সময়ত যিখিনি আমাৰ হেৰি হয় পিঠা পনা হাবি জাবি, এই গোটেইখিনি লগ লাগি এটা বিজনেছ হয়, সংগঠিত ৰূপত কৰিব পৰা যাব, সংগীত সেইবিলাকত আপোনাৰ এটা এটা জিঅ'লজিকেল টেকমাৰ্ক আমি পাই গ'লে, এইখিনি পিঠাটো আমাৰ অসমৰ পিঠা, অসমৰ বিয়া জিঅ'লজিকেল টেক পালে, প্ৰত্যেক লাড়ুটো পালে, আমাৰ মুগাটো অলৰেডি পাইছে, মুগাৰ কাপোৰযোৰে পাই যাব, তেনেকৈ অলংকাৰবিলাকে পাব, গোটেইখিনি বস্তু পোৱাৰ লগে লগে একেটা হেৰিতে গোটেইখিনি সোমাই যাব, আৰু সোমাই যোৱাৰ লগে লগে সেই বিজনেছটো আমাৰ অসমে পাই যাব। না মানে দলিলখন এখন দলিল লাগে তাৰ বাবে, গতিকে একেলগে দচিয়াৰ লগত হৈ আছে, গোটেই বস্তুটো হৈয়ে আছে, খালি অলপ চিষ্টেমেটিকলি যিখিনি কামখিনি কৰিব লাগে, ব্লেক এণ্ড হোৱাইট কামখিনি সেইখিনি কৰিলে হ'ব। বিহুৰ লগতে আপুনি আপোনালোক আন বহুকেইটা কামত মায়ঙৰ যাদুৰ কথা কৈছে, তেনেধৰণে আপুনি যদি বৰগীতৰ কথা ক'লে, তাৰ লগতে আৰু বেলেগ কিবা আৰু এটা আছে, এইবাৰ আমি হেৰি এইবছৰ আমি এটা হেৰি ৰাখিছোঁ, প্ৰগ্ৰেম ৰাখিছোঁ, প্ৰগ্ৰেমখন প্ৰগ্ৰেমটো ইণ্টাৰনেশ্যনেল আমাৰ কমিটি অফ ইনটেঞ্জিবল কালচাৰেল হেৰিটেজ যিখন কমিটি আছে, সেইখন কমিটিৰ তৰফৰ পৰা আমাৰ বজাবলী ভাষাটো আৰু আমাৰ মেঘালয়ৰ নংকেম ডেন্সটোৰ ওপৰত আমাৰ এখন হেৰি ৱেবিনাৰ হ'ব, আৰু বজাবলী ভাষাটো আমাৰ ইজৰাইলৰ যিখন হাইফা ইউনিভাৰ্চিটি আছে, হাইফা ইউনিভাৰ্চিটি আমাৰ লগত কলাবৰেশ্যন কৰিব, তাৰ উপৰিও কলাবৰেশ্যন কৰিব আমাৰ ইণ্টাৰনেশ্যনেল কমিটি, আমাৰ নেশ্যনেল কমিটি, এই কলাবৰেশ্যনত আপোনাৰ এখন ডাঙৰ এখন ৱেবিনাৰ হ'বলৈ গৈ আছে। এইখন বোধহয় আমাৰ জুনত প্ৰগ্ৰেমটো ফিক্স হ'ব, জুনত আমাৰ জেনেৰেল এছেম্বলি হ'ব, জেনেৰেল এছেম্বলিৰ পিছত প্ৰগ্ৰেমটো ঠিক ফিক্স হ'ব, আৰু এইটো আমাৰ যিটো ইণ্টাৰনেশ্যনেল এছেম্বলি আছে আগষ্টৰ পৰা ছেপ্টেম্বৰ জুৰি, সেইখিনি সময়তে আমি এইখনো পাতিম, বজাবলী লেংগুৱেজৰ ওপৰত পাতিম, বজাবলী ভাষাৰ ওপৰত পাতিম, আৰু নংকেম ডেন্সটো হয়তো নৱেম্বৰ ডিচেম্বৰমান পাবগৈ, সেইখিনিৰ ভিতৰত আমি এই দুখন পাতিম। আৰু অহাবাৰলৈ বোধহয় আমাৰ উত্তৰ পূবৰ পৰা লিভিং ৰুট ব্ৰিজ যিখন আছে মেঘালয়, সেইখনৰ বোধহয় বেছি এখন যাব। এতিয়া অসমৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰত যদি আমি চাওঁ, চুবুৰীয়া আমি ৰাজ্য দেখিছোঁ যে পশ্চিমবংগই তেওঁলোকৰ দুৰ্গা পূজাৰ পাইছে, মণিপুৰে তেনেধৰণে পাইছে, মণিপুৰে পালে, মণিপুৰী সংকীৰ্তনৰ ওপৰত পালে, এতিয়া কাংৰা ফৰ্টটো তেওঁলোকৰ যিটো ৰাজকীয় কাংৰা ফৰ্টটো আছে সেইটো লিষ্টত আহিছে, ঠিক তেনেকৈ ঊনাকোটিখন আহিছে ত্ৰিপুৰাৰ,
ঠিক তেনেকৈ এইখিনিও আমি আগবঢ়াই নিব লাগিব। তাৰপিছতে আপোনাৰ যদি আমি বিহুটো নিব পাৰোঁ, বৰগীতটো নিব পাৰোঁ, অসমৰ এইখিনি আহিব, তেনেকৈ আপোনাৰ হেৰিৰো অৰুণাচলৰো আছে, অৰুণাচলৰো এখন চেঞ্চুৰী আছে আৰু এটা হেৰি আছে, এটা কালচাৰেল হেৰিটেজ এটা আছে। তাৰ উপৰিও আমি যোৱাবাৰ আপোনাৰ মানে লাষ্ট বছৰত 22 আমি মাজুলীৰ ওপৰত যিখিনি আছিল, যিখিনি আমাৰ মাজুলী যিটো কাৰণত হেৰি হোৱা নাই, মানে বাৰে বাৰে আমি ফেইল হৈ আছোঁ, সেইখিনি কেনেকৈ আমি ৰিমেডি কৰিব পাৰোঁ, কেনেকৈ ইয়াক কৰিব, তাৰ ওপৰত এখন আমি 4.5 ঘণ্টাজোৰা এখন দুদিনীয়া ৱেবিনাৰ পাতিছিলোঁ আৰু তাৰপৰা আমি তেওঁলোকক হেৰিখিনি দিছিলোঁ যে এইখিনি এইখিনি এলিমেণ্ট আছে, এইখিনি এইখিনি এলিমেণ্ট যদি আপোনালোকে এয়া কৰে তেতিয়াহ'লে মাজুলীটো নেক্সট বাৰত আমাৰ ফালৰ পৰা জোৰ দিম যাতে যিমান পাৰি সোনকালে মাজুলীটো আপোনাৰ হেৰি বিশ্ব ঐতিহ্য কালচাৰেল লেণ্ডস্কেপ হিচাপত বিশ্ব ঐতিহ্য পায়। বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউৱে স্বীকৃতি পালে বুলি বিভিন্ন সময়ত কৈ থকা যায়, এইটো আজি বিশ্ব ঐতিহ্য দিৱস কিমান দূৰ সত্য? ইয়াৰ সত্য সত্য মানে আপোনাৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কথাটো কৈছে, তাৰপাছত তেওঁ তাৰ লগতে এখন চিঠিও ইউনেস্কো চিঠি এখন তেওঁ হেৰি কৰিছে, শ্বেয়াৰ কৰিছে টুইটত, তাতে স্পষ্টভাৱে লিখা আছে যে তেওঁলোকে যিখন পেৰিছত দিলে সেইটো ইউনেস্কোৰ ফালৰ পৰা আমাৰ আইকমছলৈ তেওঁলোকে হেৰি কৰিছে, মানে পঠিয়াই দিলে, ফৰৱাৰ্ড কৰি দিলে। ইয়াত ফৰৱাৰ্ড কৰিলে আইকমছৰ আমাৰ এতিয়া কি হয়, আমি আমাৰ নিজৰ দেশে নিজৰ দেশৰ বস্তু চাব নোৱাৰোঁ, তে কি হয় অইন দেশে, আমাৰ বাহিৰে অইন দেশে আপোনাৰ সেইটো এক্সামিন কৰিব। এতিয়া ধৰক মই এক্সপাৰ্ট মেম্বাৰ, মই এতিয়া যদি চাব লগা হয় মই ইউৰোপৰ কোনোবা এখন চাম বা লেটিন আমেৰিকাৰ কোনোবা চাম বা অইন অইন দেশৰ চাম আৰু, কিন্তু মই মোৰ নিজৰ দেশৰ চাব নোৱাৰোঁ। ঠিক তেনেকৈ তেওঁলোকে অইন দেশে চাব, চাই পেলাই তেওঁৰ হাতত 3 মাহ সময় থাকে, 90 ডেজৰ ভিতৰত তেওঁ সেই এখন ফৰ্ম থাকে, ফৰ্মেটত তেওঁ যি যি আমাৰ কুৱেশ্যন থাকে সেই কুৱেশ্যন মতে তেওঁ এনচাৰখিনি পাইছে নাই সেইখিনি তেওঁ ৰিপৰ্টটো দিব। তেওঁৰ ৰিপৰ্টটো যদি একচেপ্ট হয় তেতিয়া আমাৰ এটা কমিটি মানে এটা সজাতি দল হেৰিলৈ আহিব, চৰাইদেউলৈ আহিব, চৰাইদেউলৈ আহি ফিল্ড ভিজিট কৰিব, ফিল্ড ভিজিট কৰি ফিল্ড ভিজিটৰ যিখিনি বস্তু আছে সেইখিনি তেওঁলোকে চাব, চোৱাৰ পিছত আপোনাৰ সেইটো বিশ্ব ঐতিহ্য হ'ব লাগে নালাগে ইউনেস্কোৰ ডেস্কলৈ যাব, ডেস্কত যেতিয়া আমাৰ ইউনেস্কোৰ অধিৱেশন হ'ব, অধিৱেশনত এইটো পাছ হ'ব, পাছ হোৱাৰ পিছত পাব আৰু বেলেগ কামত জড়িত হয়। এইটো ঘটনাৰ লগে লগে আপুনি এটা কথা আপুনি খালি ক'ব যে মই এতিয়া ধৰক ইয়াৰ গোটেই নৰ্থ ইষ্ট জোনৰ জোনেল ৰিপ্ৰেজেণ্টেটিভ, মই আপোনাৰ কোঅৰ্ডিনেটৰ, মই কিন্তু এতিয়ালৈকে চৰাইদেউৰ বিষয়ে একোৱেই নাজানো, চৰাইদেউৰ দোচি এখনত কি আছে কি নাই, কি ডাটা দিছে নিদিছে মই একো নাজানো, কৰিব বুলি নাজানো, কিন্তু ঘটনাটো হ'ল আমাক তেওঁলোকে কোনো হেৰি নাই। এতিয়া আটাইতকৈ অসুবিধাটো এইটোৱে হ'ব গৈ শেষত গৈ আমাৰ মানুহখিনি যেতিয়া আহিব প্ৰথমতে নিজে নিজৰ মানুহক অলপ বিচাৰিব, মোক যদি সোধে মই আপোনাৰ একো নাজানো বুলি ক'ব লাগিব, একো নাজানো বুলি কোৱাৰ এটা এফেক্ট এটা আহিব। চৰকাৰে যদি আমাক দেখুৱাও বা দেখুৱা দচিয়াৰ দেখুৱা বা জেগাখিনি কেনেকুৱা কি ক'ত কি কৰি আছে কি কি আছে কি কি কৰা নাই কি কি কৰিব বাকী আছে সেইখিনি কথা আমাৰ লগত যদি শ্বেয়াৰ কৰি থয় আমি অন্ততঃ এটা ছেফগাৰ্ড দিব পাৰোঁ। আমি হোৱাটো বিচাৰোঁ, আমি নোহোৱাটো নিবিচাৰোঁ, কিন্তু ঘটনাটো আমি ছেফগাৰ্ড দিব পাৰোঁ বা তেওঁলোকক ক'ব পাৰোঁ এইখিনি এইখিনি আছে এইখিনি এইখিনি আছে এইখিনি অলপমান হেৰি কৰি চাবা বা হেৰি কৰিবা এইখিনি অলপ ক'ব পাৰোঁ। সেই বস্তুটো হোৱা নাই, এইটো কিয় হোৱা নাই ঠিক তেনেকৈ মাজুলীৰ ক্ষেত্ৰতো আমি মাজুলীৰ কথা এতিয়ালৈকে একো নাজানো যে মাজুলীত ক'ত ক'ত কি কৰি আছে আৰু আমাৰ যিখিনি অবজাৰ্ভেশ্যন আছে সেই অবজাৰ্ভেশ্যনখিনি তেওঁলোকে পালন কৰিলে নাই আৰু কি কৰিব বাকী আছে সেইবিলাক সেই বিষয়ে আমাক এতিয়াও একো জনোৱা নাই। এতিয়া লাইনত পাইপলাইনত যদি চোৱা যায় তেনেহ'লে অসমৰ কি কি তেনেকুৱা হোৱাৰ সম্ভাৱনা আপোনালোকে দেখে? প্ৰথম আপুনি হেৰি কৰিলে মইতো কওঁ যে বিহুটো হ'ব, বৰগীতটো হোৱাৰ এটা সম্পূৰ্ণ চান্স আছে, এই দুটা যদি চৰকাৰে আগবঢ়াই হ'ব মাজুলীখনৰ হোৱাৰ কাৰণে আমি সম্পূৰ্ণ হেৰি দিছোঁ, মানে যিমান পাৰোঁ যে আমাৰ ফালৰ পৰা প্ৰচেষ্টা চলাব লাগে সকলো চলাইছোঁ, আৰু যদি লাগে আৰু কৰিম, আৰু থাকিলে আপোনাৰ মাজুলীখন কৰিলে কৰিলে আমিয়ে সন্তোষ পাম, কাৰণ মাজুলীখনৰ কাৰণে প্ৰথম লিজেং কনফাৰেঞ্চত যিখন আপোনাৰ একশ্যন প্লেন আছিল সেইখন ময়ে বনোৱা আছিলোঁ, ময়ে প্ৰথম বনাই পেলাই পঠাইছিলোঁ, তাৰপিছত তেওঁলোকে চেঞ্জ চেঞ্জ কৰি কিবাকিবি হ'ল, প্ৰথম যেতিয়া লিজেং কনফাৰেঞ্চত ইউনেস্কোত দিছিল সেইখন মোৰ হাতেৰে বনাইছিলোঁ, বনাই পেলাই মই পঠিয়াই দিছিলোঁ ডক্টৰ দিলীপ মেডিথ্ৰদি, তেওঁ তেতিয়া মেম্বাৰ হিচাপে আছিলে। মাজুলী হোৱাটো আমি কামনা কৰোঁ, চৰাইদেউ হোৱা আমাক কামনা কৰোঁ, অসমৰ যিমানখিনি হয় সেইখিনি কামনা কৰোঁ, কিন্তু এতিয়া ঘটনা হ'ল আমাক অলপ চৰকাৰেও হেৰি ৰাখিব লাগে, যোগাযোগ অলপ ৰাখি থাকিলে আমি ক'ত ক'ত কি কি কৰিব পাৰে এয়া কৰিব পাৰোঁ। আৰু তাতোকৈ দুখ লগা ঘটনা হ'ল আমাৰ ইয়াৰ পৰা সম্পদবোৰ লৈ গৈ আছে, আপোনাৰ ক'বলৈ বেয়া তবু
আমাৰ ইয়াৰ পৰা ধৰক এতিয়া এই যে দুৰ্গা পূজাৰ লগত আমাৰ ওজাপালিটো আছে, ওজাপালি বহুত বস্তু এতিয়া মানুহে উঠাই লৈ গৈ আছে। আপোনাৰ দুৰ্গা পূজাটোৰ লগত আপোনাৰ এই এই যে ঝুমুৰ নাচটো, ঝুমুৰ নাচটো আছে, ঝুমুৰ নাচৰ বহুত বস্তু ৰেকৰ্ডিং কৰি গৈ আছে। অৰুণাচলৰ গোটেইখিনি আপোনাৰ আই চি এছ মানে ইণ্টেঞ্জিবল কালচাৰেল হেৰিটেজৰ মেটেৰিয়েলছখিনি গোটেইখিনি লিষ্টেড কৰি দি গৈছে কলিকতাৰ এটা কোম্পানীয়ে। এইখিনিও তেনেকুৱা, তেওঁলোকৰ নিচিনা মানুহে আহি পেলাই কৰি গৈছে। আমাৰ হাতত যিখিনি ডাটা আছে, আমাৰ বস্তু আমাক নজনাকৈ আমাৰ পৰা লৈ গৈ আছে। হয়তো তেওঁলোকে এদিন দাবী কৰিব যে এইটো দুৰ্গা পূজাৰ লগত লগা বস্তু, দুৰ্গা পূজাখন যিহেতু হৈ গ'ল গতিকে এইখিনি বস্তু আমাৰ সোমাই আহিব, এনেকুৱা ধৰণৰ কথাও আমাৰ বস্তু আমাৰ কথা আমাৰ কথা বেলেগে লৈ পেলাই কৰি আছে, এনেকুৱা হ'ব। আৰু এতিয়া অলপতে মায়ঙত দেখিলোঁ, মায়ঙতো আপোনাৰ বস্তু চোৰ, মোৰ চকুৰ আগতে চোৰ কৰা নিদৰ্শন দেখা পাইছোঁ। এনেকৈ যদি আপোনাৰ মানুহে আই পি এক্টৰ কথা, কপিৰাইটৰ এক্টৰ কথা, জিঅ'লজিকেল টেগিং এইবিলাক কথা নাজানে, এইবিলাক কথা নাজানিলে নিজৰ অজানতে বস্তুবিলাক দি আছে, এনেকুৱা সজাগতা যদি আমি সৃষ্টি কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ বস্তু একো নাথাকে। শেষত বৰ দুখ লাগে সেইবিলাক দেখি, আৰু সেইটো কাৰণে আমি আমাৰ ফালৰ পৰা যিখিনি কৰিব লাগে, মই যোৱা বছৰ 3-4 অলৰেডি মিটিং কৰিছোঁ গাঁও লেভেলত, আৰু এইবছৰ আমি অলপ কিছু ৰাখিছোঁ যে কিছু গাঁও লেভেলত যাম। মই অলপতে এতিয়া ডিব্ৰুগড়লৈ গৈ আছোঁ, ডিব্ৰুগড় অঞ্চলত সেই বিষয়ে সাধাৰণ মানুহখিনিক সজাগতা কৰিবলৈ যত্ন কৰিম। ওজাপালি নৃত্যৰ ক্ষেত্ৰত কিবা বিশেষ পদক্ষেপ লোৱা হৈছে নেকি? মই ওজাপালিৰ ভিতৰত যিটো ব্যাস ওজাপালি আছিলে, ব্যাস ওজাপালিটোত আপোনাৰ আমি যিটো এনেই ব্যাস ওজাপালি দেখি থাকোঁ সেইটো হ'ল পদ গোৱাখিনি দেখা পাওঁ, কিন্তু ব্যাসৰ মূল বস্তুটো হ'ল আপোনাৰ জাগৰ গীত। জাগৰ মানে দেৱী দেৱতাক জগোৱা যিখিনি গীত, আৰু তাৰ লগত মালশ্ৰী গীত আছে, আৰু তাতে এটা বস্তু ব্যৱহাৰ কৰে মুদুৰা। মুদুৰা মানে এটা আপোনাৰ এই যিটো বৌদ্ধ ধৰ্মত দৰ্জে বুলি পেলাই এটা ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰে, ঠিক একে জাতীয়, খালি এইটো হ'ল চিম্পুল আৰু সিহঁতৰটো কাৰিকৰী কৰা, এতিয়া একে জাতীয় হেৰি এটা মানে যন্ত্ৰ এটা ব্যৱহাৰ কৰি তেওঁলোকে গায়। আৰু সেইটো আপোনাৰ গাথা, গাথা মানে খাম গীতৰ পিছৰ যিটো বিৱৰ্তন সেই গাথা বুলি কয়, গাথাৰ লগত গাথাৰ সম্পূৰ্ণ কেৰেক্টাৰ থকা বস্তুখিনি এই বিয়া খোজাপালিত আছে। আৰু বিয়া খোজাপালিত মাত্ৰ এতিয়া 3 আপোনাৰ হেৰি ওজা জীৱিত, তাৰে এজনৰ অৱস্থা খুব ভাল নহয়, বাকী 2 আছে। সেই 2 ওজাই এই জিকিয়া হেৰি জাগৰ গীতখিনি আৰু মালসী গীত এইখিনি তেওঁলোকে গায়, তাৰ বাহিৰে বেলেগ নাগায়। যে সম্পূৰ্ণ ব্যাস ওজাপালিটো জানিবলৈ হ'লে জাগৰ আৰু মালচী অবিহনে ব্যাসটো নহয়। তো এই দুজনৰ পৰা আমি সেই বস্তুখিনি গীতৰ এতিয়া ভাষাখিনি বা লিৰিক্সখিনি আমি অলৰেডি আপোনাৰ ৰেকৰ্ডিং কৰিলোঁ, আমাৰ হেৰি হৈ গ'ল মানে লিখা হৈ গ'ল, কিতাপ আকাৰে আমাৰ ওলাই গ'ল। এতিয়া আমাৰ বাকী থাকিব তেওঁলোকৰ নোটেশ্যনখিনি। আমি নোটেশ্যনখিনিৰ কাৰণে অৰ্থৰ অভাৱত আমি নোটেশ্যন কৰিব পৰা নাই, চৰকাৰৰ ঘৰত আজি আৰ্জি দিয়া প্ৰায় 2 হ'ল, কোনো ৰিপ্লাই পোৱা নাই, পাম কি নাপাম। এতিয়া অলপ এইয়া আপোনালোক অহাৰ আগে আগে মই বহুত অনুষ্ঠানৰ লগত আলোচনা কৰিছোঁ, তেওঁলোকে কিছুমান মোক হেৰি দিছে যে কিছুমান চৰ্ত সাপেক্ষে আমি অলপ পইচা পাম, যদি পইচা পাওঁ তেতিয়াহ'লে আমি ডকুমেণ্টেশ্যনখিনি কৰি পেলাম, কৰি পেলাই তাৰ ওপৰত সুদূৰ ভৱিষ্যতে হয়তো আমাৰ জাগৰ গীত যিটো আমি বিলুপ্ত প্ৰায় হৈ আছে বুলি কৈছোঁ, এই সেইটো আপোনাৰ হয়তো উদ্ধাৰ হ'ব। আৰু আমি অলপ যত্নও কৰিছোঁ যাতে কিছু ল'ৰা ছোৱালীয়ে জাগৰ গীতখিনি শিকে, মালচী গীত শিকে আৰু বাকী ব্যাস ওজাপালিটো জীয়াই ৰাখে। সেইটোৰ কাৰণে আমি যোৱা 20 পৰা এই ব্যাসপাৰা যিখন আছে শিৱাজাৰৰ ওচৰত সেই তাত কাম কৰি আছোঁ, আৰু বোধহয় সেইটো আমি ছাষ্টেইন কৰি ৰাখিব পাৰিম, আমাৰ ধাৰণা এটা হৈছেগৈ। এতিয়া ওজাপালিৰ দুজনেই এতিয়া মানে বিয়া ওজাপালি মাত্ৰ মানে আপোনাৰ 3 ভিতৰত 2 আপোনাৰ এক্টিভ হৈ আছে। তে সেই 2 যদি কিবা কাৰণত হেৰি হয় মানে তেওঁৰ বিস্মৰণ ঘটে, বস্তুবিলাক গুচি যায়, তেতিয়াহ'লে আমাৰ এটা বৃহৎ ধাৰা এটা নষ্ট হৈ যাব। চৰকাৰৰ গোটেই উদাসীনতা কি বুলি ভাবে, মানে অৰ্থৰ অভাৱ নে নাই আচলতে সদিচ্ছাৰ অভাৱ? অৰ্থৰ অভাৱ সদিচ্ছাৰ অভাৱ সেইবোৰতো আপুনি কিবা এটা কাম কৰিবলৈ গ'লে কেতিয়াও নহয়। তাতো ডাঙৰ ঘটনা হ'ল, মই ভাবোঁ এইটো ব্যুৰোক্ৰেটিক চিন্তাধাৰাটো বা তেওঁলোকে তেওঁলোকৰ যিটো মূল বস্তু সেইটো বস্তুৰ ওপৰত চিন্তা নিদি পেলাই অন্যফালে বেছি যদি চিন্তা দিয়ে বা বস্তুবিলাক অধ্যয়ন ভালদৰে নকৰে। আমি এতিয়া দিয়া কাগজখিনি যিখিনি আপোনাৰ ৰুল এণ্ড ৰেগুলেশ্যনখিনি দিলোঁ, ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে গোটেইখিনি বস্তু দিলোঁ, সেইখিনি তেওঁলোকে যদি অধ্যয়ন নকৰি পেলাই থৈ দিছে ইমান দিন, তেতিয়াহ'লে সেইটো বেয়া কাম কৰিছে। কিন্তু সেই অধ্যয়ন কৰিবলৈ তেওঁলোকে বোধহয় সময়ো দিব পাৰে, সময়টো নিদিয়ে, যদি দিব নোৱাৰে তেনেহ'লে অন্যজনক কোনোবাজনক ইনভল্ভ কৰিবলৈ তেওঁক এইখিনি দায়িত্ব দিয়ক, তুমি এইখিনি পঢ়ি মেলি এইখিনি কৰা, সেইখিনি তেওঁলোকে কৰাৰ বোধহয় মোৰ ধাৰণা তেওঁলোকে বোধহয় সেইখিনি সেইখন সময় অভাৱৰ কাৰণে এইখিনি আগবঢ়িব পৰা নাই। মানে চৰকাৰৰ ঘৰত আপোনালোকে আৰ্জি দিয়া বিহু পৰি আছে এতিয়ালৈকে,
বিহু পৰি আছে, বৰগীত পৰি আছে, মায়ঙৰ যাদু পৰি আছে, বিয়া সোজা পালিৰ ক্ষেত্ৰতো আপোনালোকক আগবাঢ়িবৰ কাৰণে সেইখিনি তাৰ উপৰিও আমি কাম কৰি আছোঁ ভিতৰি ভিতৰি আপোনাৰ হেৰি ঢুলীয়াৰ ওপৰত। ঢুলীয়াটো ঢুলীয়া সংস্কৃতিৰ লগত চাব দেই, ঢুলীয়া সংস্কৃতিটো আছে তাতে, সেই খৰমান হেৰিবিলাক খৰবিলাক আছে বিভিন্ন খৰ। তাৰপিছত তাতে আপোনাৰ পুতলা নাচটো আছে যিটো এক অতিকৈ পুৰণি অসমৰ, আৰু সেইটোৰ লগত আকৌ আপোনাৰ হেৰি এই যে বুদ্ধৰ যিখিনি হেৰি আছে আমাৰ যিটো ব্ৰজস্থানী বুদ্ধৰ বহুতখিনি মিল আছে। ঠিক তেনেকৈ ওজাপালি এই যে ব্যাস ওজাপালিটো, ব্যাস ওজাপালিটো যিটো যন্ত্ৰ আছে, যিটো যন্ত্ৰ ব্যৱহাৰ কৰে, সেই যন্ত্ৰটো আপোনাৰ কোৱা হয় যে পদ্মসম্ভৱে আমাৰ ইয়াৰ পৰা লৈ গৈ পেলাই কাশ্মীৰ পায়, কাশ্মীৰৰ পৰা ঘূৰাই আনি পেলাই আপোনাৰ ভূটানত তেওঁ সেই প্ৰচলন কৰিছিলে। সেই তাতে আকৌ চাব এই ব্যাস ওজাপালি জাগৰ গীতত ব্ৰজখিনি ৰাক্ষসখিনি এইসকল যিখিনি ব্ৰজজানী দেৱতা, সেই দেৱতাৰ কথা তাতো উল্লেখ আছে, আমাৰ দেৱীৰ লগত সেইখিনি কথাও উল্লেখ আছে। সেই বস্তুখিনি আকৌ আপোনাৰ ব্ৰজজানীসকলে ব্যৱহাৰ কৰে। এইখিনি বস্তু যিখিনি অধ্যয়ন হ'ব লাগে, যিবিলাক লিংক হ'ব লাগে, যিবিলাক আপোনাৰ চ'ৰ্চৰ লগত চ'ৰ্চবিলাক আনিব লাগে বা চ'ৰ্চবিলাক মানে আনিব মানে কি আৰু উদ্ধাৰ কৰি লৈ আহিব লাগে, সেইখিনি বস্তু নকৰিলে, ছিষ্টেমেটিক ষ্টাডি নকৰিলে এইবোৰ চব মাৰ খাই যাব। আৰু মানুহবিলাকে এনেকৈ যদি ঢুকাই থাকে দুখ লাগে। আৰু বস্তু মই যেতিয়া সত্ৰীয়াৰ কাম কৰি থাকোঁতে মই কেইবাখনো তাল তেনেকৈ আপোনাৰ তেওঁলোকে মনত আছে মানে কৰিছোঁ কৈ মনত পেলাব নোৱাৰে, আৰু তেনেকৈয়ে সেই ওজাবিলাক তেনেকৈ গুচি হেৰাই গ'ল। এটা মহেশ্বৰ বৰা বায়ন বুলি পেলাই আউনীআটী সত্ৰৰ এজন ওজাই আপোনাৰ দশকুচি তালখন জানিছিলে, তাতে তিনিটা ভেৰাইটি আছিল, সৰু, বৰ আৰু মাজু, তিনিওটা ভেৰাইটি তেওঁ মনত পেলাব নোৱাৰিলে, তেওঁ ঢুকাই থাকিল আজি আপোনাৰ 6-7 বছৰ হ'ল, তেওঁৰ লগত গোটেই বস্তুখিনি গুচি গ'ল। তেনেকৈ আমাৰ এটা জীয়াই থাকোঁতে লিভিং হেৰিটেজ মাষ্ট বি সাস্টেইন, সেইটো আমাৰ আজি ধৰক বিশ্ব ঐতিহ্যৰ দিৱসত আমাৰ কথাটোৱে হ'ল আমি লিভিং হেৰিটেজখিনি বা আপোনাৰ যিখিনি টেঞ্জেবল হেৰিটেজ মনুমেণ্টবিলাক সেইখিনি আমি জীয়াই ৰাখিবৰ কাৰণে আমি এটা সংকল্প ল'ব লাগে, ল'ৰা ছোৱালীৰ আগত সজাগতা সৃষ্টি কৰিব লাগে, সংৰক্ষণ কৰিব কেনেকৈ লাগে আৰু তাতে সুৰক্ষা কৰিবলৈ কাৰণে কবচবিলাক কি কি আছে সেই সুৰক্ষা কবচখিনি জনাব লাগে, এইখিনি আমাৰ ভিতৰত কৰি যাব লাগে। এইখিনি কালচাৰেল ডিপাৰ্টমেণ্টেই হওক, আমাৰ ফালৰ পৰাই হওক, অথবা আৰু অন্যান্য এতিয়া ডেলফিক আছে, ডেলফিক ছ'চাইটিও সেইবিলাকত লাগিবলৈ যাতে এইখিনি বস্তু সুৰক্ষা ৰাখিব লাগে, সুৰক্ষা কৰিব লাগে, সেইখন কামত আগবাঢ়িব লাগে। আৰু আজিৰ বাৰ্তাটো মোৰ সেইটোৱে যে আমাৰ সম্পদবিলাক সুৰক্ষা কৰক, সংৰক্ষিত কৰক, জীয়াই ৰাখক, সেইটোৱে আমাৰ আজিৰ বাৰ্তা। সম্পদখিনি সুৰক্ষিত কৰক, ইয়াৰ সম্পদখিনিক জীয়াই ৰাখক, তাৰ বাবে আহ্বান জনাইছে এইগৰাকী ইকমছৰ সদস্যই। আৰু তেওঁ চৰকাৰক আহ্বান জনাইছে যে চৰকাৰে এই কামখিনি কৰিব পাৰে, চৰকাৰে যদি অকণমান তেওঁলোকৰ সদিচ্ছা তেওঁলোকে জাহিৰ কৰে, তেওঁলোকে যদি এই কামটোৰ বাবে আগবাঢ়ি আহে, নিশ্চয় বিহুৰ ক্ষেত্ৰত বিহুৱে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে, খুব ভাল কথা, সেয়া সকলোৱে আদৰণি জনাইছে। কিন্তু ইয়াৰ পিছতো ইউনেস্কোৰ যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে, বিশ্ব ঐতিহ্য হিচাপে বিহুক স্বীকৃতি দিব পৰাৰ, বিহুৰ লগত যিখিনি জড়িত সা সামগ্ৰী আছে সেই একে সকলোবোৰ যাতে সংৰক্ষিত হৈ থাকে, সুৰক্ষিত হৈ থাকে, তাৰ বাবে তেওঁলোকে কাম কৰি আছে। তাৰ লগতে মায়ঙৰ যাদুক লৈ তেওঁলোকে কাম কৰি আছে, তেওঁলোকে বিয়া সোজা পাতিক লৈ কাম কৰি আছে, বৰগীতক লৈ কাম কৰি আছে, গতিকে এই ব্ৰজাৱলী ভাষাটোক লৈ কাম কৰি আছে। গতিকে এই সমগ্ৰ যি তেওঁলোকৰ যি চিন্তা, এই চিন্তাখিনি বিশ্ব ঐতিহ্য দিৱসৰ এই দিনটোত তেওঁলোক চৰকাৰৰ ঘৰত তেওঁলোকে ৰাখিব বিচাৰিছে। আৰু আমাৰো এটা আহ্বান যে চৰকাৰে এই কথাবোৰ অৱশ্যে শুনা উচিত, চৰকাৰে যিখিনি কাম কৰি আছে তেওঁলোকে তাৰ বিৰোধিতা তেওঁলোকে নাই কৰা, তেওঁলোকে এটাই কৈছে যে চৰকাৰে এই কামখিনিকো আগুৱাই নিয়াৰ ক্ষেত্ৰত কিছু সদিচ্ছা প্ৰকাশ কৰিব পাৰে।